ওলা উবেরক প্রত্যাহ্বান জানায় আহিছে সরকারি ক্যাব সেবা। নমস্কার প্রিয় দর্শক, মই জয়ন্ত মাধব গোস্বামীয়ে আপোনাক স্বাগতম জানাইছো। এই মুহূর্তত মই আহিছো আপোনালোকৰ সন্মুখলৈ জনাব বিচাৰিম গুৱাহাটী মহানগৰবাসীৰ বাবে এটা ভাল খবৰ। হয়, এতিয়া আপোনাৰ দৈনন্দিন যাত্ৰা সহজলভ্য কৰি তুলিবৰ বাবে অসম চৰকাৰৰ অধীনত কাৰ্যকৰী হৈছে এটি নতুন কেব সেৱা, যাৰ নাম হৈছে ASTC চিটি কেব। হয়, ব্যস্ততাপূৰ্ণ গুৱাহাটী মহানগৰীত দৈনন্দিন যাত্ৰাৰ ক্ষেত্ৰত কেব হয়তো আপোনাৰ সাৰথি বা লগৰী। সেয়া লাগিলে অফিচ কাছাৰীলৈ যোৱাৰ ক্ষেত্ৰতে হওক, সেয়া লাগিলে স্কুল কলেজলৈ যোৱাৰ ক্ষেত্ৰতে হওক, নতুবা আন কামত যোৱাৰ ক্ষেত্ৰতে হওক, কেব বহু লোকৰে সাৰথি বা লগৰী। বিশেষকৈ যিসকল লোকৰ বাহন নাই, যিসকলে কেবৰ ওপৰত নিৰ্ভৰ কৰে বা অ'লা উবেৰৰ ওপৰত নিৰ্ভৰ কৰে, সেই লোকসকলৰ বাবে এই ভাল খবৰ যে অসম চৰকাৰৰ অধীনত ইতিমধ্যে কাৰ্যকৰী হৈছে এই সেৱা। বিভিন্ন সময়ত কেব ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত হয়তো আপুনি বহু সমস্যাৰ সন্মুখীন হৈছে। কেব চালকে বহুতো সময়ত হয়তো আপোনাকো জ্বলা কলা কোৱাইছে। ভাড়া কেন্দ্ৰিক বিভিন্ন বিতৰ্কৰো সৃষ্টি হৈছে অ'লা উবেৰক কেন্দ্ৰ কৰি। ভাড়াৰ কাৰণে বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় যে একাংশ চালকে যাত্ৰাও বাতিল কৰি দিয়ে। গতিকে এনে সমস্যাসমূহ সমাধান কৰিবৰ বাবে অসম চৰকাৰৰ অধীনত প্ৰৱৰ্তন কৰা হৈছে এই নতুন কেব সেৱা, যাৰ নাম পুনৰ জনাইছোঁ ASTC চিটি কেব। গতিকে আপোনাৰ যাত্ৰা পথ সুচল কৰি তুলিবৰ বাবে, আপোনাৰ যাত্ৰা সহজলভ্য কৰিবৰ বাবে চৰকাৰী উদ্যোগত আৰম্ভ কৰা এই কেব সেৱা নিশ্চয়কৈ হয়তো আপুনিও লাভান্বিত হ'ব। গতিকে অ'লা উবেৰৰ সমস্যাৰ পৰা পৰিত্ৰাণ পাবৰ বাবে আপুনিও এতিয়াৰে পৰা ব্যৱহাৰ কৰিব পাৰিব চৰকাৰৰ এই নতুন কেব সেৱা ASTC চিটি কেব।